এইজোপা চাই লওক ঔষধি গুণেৰে ভৰপূৰ দোৰোণ শাক দোণশাকৰ ইংৰাজীৰ নাম হ'ল লিউকাছ সংস্কৃতত দ্ৰোণপুষ্পি হিন্দীত চোতা হলকোচা নাইবা গোফা বুলি কয় আমাৰ অসমতেই দোৰোণ দোণক বিশেষ দোৰোণ শাক দোলবন দোৰোণ বুলিও কয় দ্ৰোণ শাকৰ গুণাগুণ বিভিন্ন ধৰণৰ আছে ই প্ৰাচীন কালৰ পৰা আমাৰ দেশত দ্ৰোণৰ শিপা ডাল পাত প্ৰতিটো অংশই নানাবিধ অসুখৰ ঘৰুৱা চিকিৎসাত ব্যৱহৃত হৈ আহিছে পাৰ্শ্বকীয়া নথকাৰ বাবে শিশুৰ পৰা বৃদ্ধ লোক সকলো বয়সৰ লোককে দোৰণ সেৱা দ্ৰোণ শাক সেৱন কৰিব পাৰে ৰক্তচাপত ভোগাসকলৰ বাবে ই ক্ষতিকাৰক নহয় দ্ৰোণ শাকৰ বিশিষ্ট গুণসমূহ হ'ল বিষ হাৰক জ্বৰনাশক এণ্টি ফাংগেল এণ্টিবেক্টেৰিয়েল এণ্টি অক্সিডেণ্ট ৰোগ প্ৰতিষেধক ক্ৰিমিনাশক লিভাৰৰ উপযোগী কাঁহ প্ৰতিষেধক ডায়েবেটিছৰ বাবেও উপযোগী ড্ৰোন নিয়মীয়াকৈ খালে শৰীৰৰ ইমিউনিটি বাঢ়ে নানা জটিল ৰোগৰ চিকিৎসাত স্বাস্থ্যভংগ লোকক ড্ৰোণ শাক খোৱালে শৰীৰৰ অৱনমিত অৱনতি ৰোধ হয় ডায়েবেটিছ ৰোগ নিয়ন্ত্ৰণত অতি উপকাৰী কৃমিনাশক হিচাপে ইয়াক ব্যৱহাৰ কৰা হয় মৌৰ ৰসৰ লগত ইয়াক খালে কৃমি নাশ হয় দাঁতৰ বিষ উপশম ঘটালৈ গছ দোন গছৰ শিপা ঔষধ হিচাপে ব্যৱহাৰ কৰা হয়